নহয় ঈদৰ দিনা এই পাঁচজন শিশু সন্তানী লৈছে। এই পাঁচ শিশুৰ সন্ধানত এতিয়া সমগ্ৰ ৰাজ্যৰ জনতা একগোট হ'বৰ বাবে আহ্বান জনোৱা হৈছে। দবকাৰ পৰা হঠাৎ হেৰাইছে এই পাঁচটা শিশু। ঈদৰ দিনাই এই পাঁচটা শিশু হঠাৎ অন্তৰ্ধান হৈছে। ক'ত আছে এই শিশুকেইটা? এতিয়া হাহাকাৰ কৰিছে পৰিয়ালৰ লোকে। আমি আপোনালোকক সবিস্তাৰে জনাব বিচাৰিছোঁ এই শিশুকেইটাৰ বিষয়ে। পাঁচটিকৈ শিশু সন্ধান নাই, পাঁচটা শিশু হঠাৎ অন্তৰ্ধান হৈছে। পাঁচটা শিশুৰ সন্ধান বিচাৰি এতিয়া পৰিয়ালৰ লোকৰ মাজত হাহাকাৰ। ঈদৰ দিনাই ক'লৈ গ'ল এই পাঁচ শিশু? এতিয়া পৰিয়ালৰ লোকে প্ৰশ্ন উত্থাপন কৰিছে, পৰিয়ালত লাগিছে হাহাকাৰ। কান্দি কাটি ইনাই বিনাই পিতৃ মাতৃয়ে বিভিন্ন ঠাইত সন্ধান কৰিছে নিজৰ সন্তানৰ। ঈদৰ আনন্দৰ দিনাই ফুৰিবলৈ গৈ সন্ধানহীন হৈ পৰিল পাঁচ শিশু। ঈদৰ দিনাই পাঁচ শিশু ফুৰিবলৈ গৈছিলে, তাৰ পিছৰ পৰা সন্ধান নাই। আপুনি যদি শিশুকেইটাক চিনাক্ত কৰিব পাৰিছে তেন্তে খবৰ দিয়ক 6002489921 নম্বৰত। শিশুকেইটাৰ সন্ধান পালে শীঘ্ৰে খবৰ দিয়ক ওচৰৰ আৰক্ষী থানাত। আমি আপোনালোকক জনাই আছোঁ যে পাঁচটাকৈ শিশুৰ সন্ধান নাই। দবকাৰ পাঁচটা শিশু ঈদৰ দিনা আনন্দ ফূৰ্তিৰ মাজতে ঘৰৰ পৰা ওলাই গৈছিল, আৰু যি ওলাই গ'ল আৰু দ্বিতীয়বাৰ ঘৰলৈকে উভতি নাহিল। এই পাঁচ শিশুক বিচাৰি এতিয়া পিতৃ মাতৃয়ে হাহাকাৰ কৰিছে। যদি কোনো সদাশয় লোকে এই শিশুকেইটাক দেখিছে তেতিয়াহ'লে এই শিশুকেইটাৰ লগে লগে খবৰ দিয়ক আৰক্ষী থানাত, কাৰণ এই শিশুকেইটাৰ পিতৃ মাতৃয়ে এতিয়া হাহাকাৰ কৰিছে। লগতে আপুনি এই বাতৰি শ্বেয়াৰো কৰক। আমি আপোনালোকক সেই ভিডিঅ'টো দেখুৱাব বিচাৰিছোঁ বা শিশুকেইটাৰ ফটো দেখুৱাব বিচাৰিছোঁ। আপুনি সেই ফটোকেইখন চাওক, আৰু আপুনি যদি এই শিশুকেইটাক ক'ৰবাত দেখে তেতিয়াহ'লে লগে লগে ওচৰৰ আৰক্ষী থানাত খবৰ দিয়ক। আমি আপোনালোকক শিশুকেইটাৰ ফটো দেখুৱাইছোঁ, পিতৃ মাতৃৰ অনুমতি লৈ আমি আপোনালোকক এই ফটোকেইখন দেখুৱাইছোঁ। আপুনি এই ফটোকেইখন ভালদৰে চাওক, আপুনি শ্বেয়াৰ কৰক এই বাতৰি, আপুনি যিমান পাৰে সিমান শ্বেয়াৰ কৰক, কাৰণ এই শিশুকেইটাক বৰ্তমান পিতৃ মাতৃৰ প্ৰয়োজন আৰু পিতৃ মাতৃকো শিশুকেইটাৰ প্ৰয়োজন। গতিকে আপুনি শ্বেয়াৰ কৰক, আৰু লগতে আপুনি এই শিশুকেইটাক যদিহে দেখে তেতিয়াহ'লে আমি এটা ফোন নাম্বাৰ ইতিমধ্যে দেখুৱাবলৈ আৰম্ভ কৰিছোঁ। এই নাম্বাৰটো 6002489921, এই নাম্বাৰত আপুনি যোগাযোগ কৰক, আৰু নহয়বা আপুনি ওচৰৰ আৰক্ষী থানাত খবৰ দিয়ক। এই শিশুকেইটাক আপুনি যেনেদৰে নহওক সন্ধান উলিওৱাত পিতৃ মাতৃক সহায় কৰক। ল'ৰা ছোৱালীকেইটা হেৰি ফুৰিব গৈছিলোঁ ক'ৰবাত, ফুৰোঁতে এতিয়ালৈ অহা নাই, আজি তিনিদিন হ'ল। এতিয়া আপোনাৰ তাত হেৰি ৰাইজক বা বাইসকল ককাইসকল হেৰি বাবাসকল আপোনাৰ তাত হৈ হেৰি জনাইছোঁ, আপ্তাহ জনাইছোঁ, বোলে আমাৰ ল'ৰা ছোৱালীকেইটা পালে কেতিয়াবা আমাৰ মোবাইল নম্বৰ দিয়া আছে, সেইটো নম্বৰত ফোন মাৰি কেনে জনাই দিব। তিনিটা ল'ৰা দুটা ছোৱালী বুজাই ফুৰিব গৈছিলোঁ, শুনা পাইছিলোঁ মানুহৰ তাত, তাতে বিচাৰিব গৈছিলোঁ, কালিও গৈছিলোঁ আজিও গৈছোঁ, পোৱা নাই। সিহঁতকে গুচি গৈছে, এটা ঘৰত খবৰ পাইছিলোঁ তাতে আছে বুলি, তাতে গৈছিলোঁ, সিহঁতক কৈ আছে ৰাতিপুৱাহে গুচি গ'ল দেওবাৰ দি। মই ইয়াতে আহিছিলোঁ হেৰি ফুৰিব কাৰণে, আলহী ঘৰত আহিছিলোঁ, ইয়াৰ পৰা আমাৰ ল'ৰাটো গুচি গ'ল সিহঁতৰ লগত। ওলাই গৈছে ঘৰৰ পৰা, আমি জনামতে সিহঁতে ভৈৰংগা এই ভৈৰংগা ফুৰিবলৈ গৈছে, বেলুগুৰিলৈ গৈছে, আৰু ইয়াৰ পৰা হোজাইলৈকে গৈছে। পিছত হোজাই এঘৰ মানুহে সিহঁতক ৰখাই ৰাখিছে, ৰাখি পেলাই সিহঁতৰ গাৰ্জেণ্টক ফোন কৰিছে, ফোন যোগে জনাইছে। জনোৱাৰ পিছত মানে সিহঁতে ক'লে যে ঠিক আছে সিহঁতক ৰাখিব, আমি ৰাতিপুৱা গৈ লৈ আহিম। পিছত বোলে সিহঁতে ৰাতিপুৱা এই সেই ঘৰৰ পৰা সিহঁতে মানে পলায়ন কৰিছে, পলায়ন কৰি ক'ৰবাত গৈছে, এতিয়ালৈকে সিহঁতক পোৱা নাই আৰু সন্ধানহীন হৈ আছে। আমি দবকা থানাত ইতিমধ্যে এই এজাহাৰ এখন গোচৰ ৰুজু কৰিছোঁ, আৰু লগতে আমি এই অন্যান্য আমাৰ যিমান মানে আমাৰ সম্পৰ্কীয় মানুহ আছে সকলোকে আমি SMS কৰি কৈছোঁ, ফোন যোগে কৈছোঁ সকলোকে, আৰু এই ল'ৰা ছোৱালীকেইজন এতিয়ালৈকে মানে পোৱা নাই, কোনো সন্ধান আমি পোৱা নাই এতিয়ালৈকে।